Under 48 KG, Fariha Azmin Hussein Guwahat. Fariha Azmin Hussein Guwahat. Medal number one. Mata hold. ইয়াৰ পৰা আমাৰ যিসকল খেলুৱৈ নিৰ্বাচিত হ'ব হ'বলগীয়া আমাৰ নেশ্যনেল জুজিছু চেম্পিয়নশ্বিপত তেখেতসকলে অসম টীমক প্ৰতিনিধিত্ব কৰিবগৈ আৰু সম্ভৱত অহা 38 নেশ্যনেল গেমছ যোনটো উত্তৰাখণ্ডত হৈ আছে হ'বলগৈ গৈ আছে তাৰ জুজিছু এটা মেডেল ইভেণ্ট হিচাপে হোৱাৰ সম্ভাৱনা চলি আছে অহা 2026 জাপানতো এছিয়ান গেমছত জুজিছু এটা মেডেল ইভেণ্ট হিচাপে আছে চ' আমি এছিয়ানৰ তৰফৰ আমি চেষ্টা চলাইছোঁ বা আমি এটা মিছনো আমি ষ্টাৰ্ট কৰিছোঁ যে মিছনটো এছিয়ান গেমছ 2026 বুলি যে আমাৰ অসমৰ খেলুৱৈ সেই হ'বলগীয়া ইণ্ডিয়ান টীমটোত ভাৰতক প্ৰতিনিধিত্ব কৰি পেলাই এছিয়ান গেমছত যাওক আৰু অসমৰ কাৰণে আৰু ভাৰতৰ কাৰণে মেডেল লৈ পেলাই আহক আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ